কটকীয়া মইনুল হকক মাননীয় ন্যায়াধীশ এন সেনাবায়া আদালতে মৃত্যুদণ্ডৰে দণ্ডিত ঘোষণা কৰিছে। মইনুল হক টু বি হ্যাং টিল ডেথ, মৃত্যুদণ্ডৰ ঘোষণাৰে কপি উঠিল হুজাইৰ সত্ৰ ন্যায়াধীশৰ আদালত। ফাঁসি কাঠত ওলমিব অর্ণময় বৰা হত্যাকাণ্ডৰ অপৰাধী। 2017 চনৰ 31 মে'ত সংঘটিত হৈছিল লোমহৰ্ষক ঘটনাটো। ধৰ্ষণ কৰি হত্যা কৰা হৈছিল শিক্ষয়িত্ৰী অৰ্ণময় বৰাক। কপিলী নৈৰ জুৱলিত উদ্ধাৰ হৈছিল অৰ্ণময় বৰাৰ মৃতদেহ। চৌদিশে ধিক্কাৰ, গঞ্জনা আৰু প্ৰতিবাদ। ফাষ্ট ট্ৰেক আদালতত চলিল বিচাৰ। এবছৰ বিচাৰ প্ৰক্ৰিয়াৰ অন্তত বুধবাৰে আদালতৰ ৰায়দান। ফাঁচীৰ নিৰ্দেশ মূল অপৰাধী মইনুল হকক, যাৱজ্জীৱন কাৰাদণ্ড অন্যতম অপৰাধী ছেলিমুদ্দিনক। আমৃত্যু কাৰাগাৰত থাকিব লাগিব ছেলিমুদ্দিনে। নাপাব পেৰল, নাপাব বিশেষ ক্ষমা প্ৰাৰ্থনা। ছেলিমৰ যোনটো লাইফ ইমপ্ৰিজনমেণ্ট, তেওঁ কোনো ধৰণৰ গোটেই ইমপ্ৰিজনমেণ্ট টাইমত কোনো ধৰণৰ তেওঁ পেৰল নাপাব। আৰু দ্বিতীয়তে হৈ গ'ল, তেওঁ কোনো ধৰণৰ ৰেমিশ্যন মানে কোনো ধৰণৰ ক্ষমা তেওঁ নাপাব। তেওঁৰ যোনটো যাৱজ্জীৱন কাৰাদণ্ড, মানে গোটেই জীৱনেই তেওঁ কাৰাবন্দী হৈয়ে থাকিব লাগিব মৃত্যু পৰ্যন্ত। মন কৰিবলগীয়া যে 28 জুলাইত আদালতে দোষী সাব্যস্ত কৰিছিল দুই অভিযুক্তক। শাস্তিৰ ৰায়দানৰ পূৰ্বে আদালত চৌহদত পুৱাৰে পৰা দেখা গ'ল ব্যাপক নিৰাপত্তা। ন্যায়প্ৰাপ্তিৰ ক্ষণত আৱেগিক হৈ পৰে শিক্ষয়িত্ৰীগৰাকীৰ পৰিয়ালৰ লোক। যিসকল বিষয়াই এই গোচৰটোত সূক্ষ্মভাৱে পৰ্যবেক্ষণ কৰি তেওঁলোকে যি চাৰ্জশ্বীট মহামান্য আদালতত দাখিল কৰিছে, এই ক্ষেত্ৰতো মই সন্তুষ্টি লাভ কৰিছোঁ। এইটো ঠিক যে অৰ্ণময় বৰাক আমি পৰিয়ালবৰ্গৰে ঘূৰাই নাপাওঁ। অৰ্ণময় বৰাৰ মৃত্যুত এটাই আশা কৰিছোঁ যে অসমৰ কোনো মহিলাৰ ক্ষেত্ৰত এনেধৰণৰ দুৰ্ঘটনা যাতে নহয়। আদালতৰ ৰায়দানক আদৰণি তদন্তকাৰী বিষয়াৰো মুংটো ধৰক মোৰ কাৰণে বহুত ইম্পৰ্টেণ্ট আছিলে, আৰু সমগ্ৰ অসমবাসীৰ কাৰণে এইটো কেছটো বহুত ইম্পৰ্টেণ্ট আছিলে। সেই গতিকে দায়িত্বৰ ভাৰো মোৰ ওপৰত বহুতখিনি আছিলে। সেই হিচাপে আমি আমাৰ ফালৰ পৰা ধৰক এজ এ টীম আমি কাম কৰিছিলোঁ, ইনভেষ্টিগেশ্যন কৰিছিলোঁ। আৰু এই ইনভেষ্টিগেশ্যনত মোৰ ছিনিয়ৰ অফিচাৰ্ছসকলেও বহুতখিনি গুৰুত্বপূৰ্ণ গাইডেন্স প্ৰভাইড কৰিছিলে। এগৰাকী নিষ্পাপ শিক্ষয়িত্ৰীক ন্যায় প্ৰদান কৰা ন্যায়পালিকাই আকৌ এবাৰ প্ৰমাণ কৰিলে ন্যায় ব্যৱস্থাত থকা সমাজৰ আস্থা। প্ৰাগ ইনপুটৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, প্ৰাগ নিউজ।